Welcome my next vlogs. তো আমি গৈ আছো বৰ্তমান নাগৰিজুলি টি গাৰ্ডেনৰ চাহপাত ফেক্টৰীলৈ। তো আপোনালোকে চাই থাকক ভিডিঅ'টো। মই নাগৰিজুলি টি গাৰ্ডেনৰ চাহপাত ফেক্টৰীটো বাহিৰৰ পৰা দেখুৱাম আজি প্ৰথম। ভিতৰৰ পৰা দেখুৱাম পিছত, কিন্তু আজি প্ৰথম আপোনালোকক মই বাহিৰৰ পৰা নাগৰিজুলি চাহপাত টি গাৰ্ডেনৰ ফেক্টৰীটো মই আজি বাহিৰৰ পৰা দেখুৱাই আছোঁ আপোনালোকক। চাই থাকক ভিডিঅ'টো। তো প্ৰথমেৰ পৰা শেষলৈ ভিডিঅ'টো চাব। কি ধুনীয়া দেখিবলৈ ন? এইটো আমাৰ নাগৰিজুলি মেইন ৰোড নতুনকৈ হৈছে আৰু চাৰিওপিনে টি গাৰ্ডেন নাগৰিজুলি, আৰু আগপিনে আছে আমাৰ বৰনদী। কিন্তু আমি বৰনদীত নাযাওঁ, এতিয়া আমি গৈ আছোঁ 12 নম্বৰ লাইন। তো গেটত সোমালোঁ। তো গৈ আছোঁ আমি এতিয়া 12 নম্বৰ লাইন। আৰু এইখন যিখন ফিল্ড দেখিছে যে লেফ্ট চাইডে, এইখনত বছৰত এবাৰ কালী পূজা হয়। ইয়াত বহুত ডাঙৰ কালী পূজা হয়, আমি চাবলৈ যাওঁ। আপোনালোকে আহিব কেতিয়াবা চাবলৈ। কি ধুনীয়া পৰিৱেশ ন? আমি পালোঁ বৰ্তমান নাগৰিজুলি টি গাৰ্ডেনৰ নাগৰিজুলি হস্পিটাল, এইখন মেডিকেল এখন। তো আমি মেডিকেলৰ আগেৰে গৈ আছোঁ। এতিয়া আমি পাম নাগৰিজুলি চাহপাত ফেক্টৰী, নাগৰিজুলি টি গাৰ্ডেনৰ চাহপাত ফেক্টৰী। এইয়া দেখিবলৈ পাইছে ন আপোনালোকে? মই আজি বৰ্তমান আপোনালোকক বাহিৰৰ পৰা ভিডিঅ'টো দেখুৱাই আছোঁ। তো পিছলৈ মই দেখুৱাম নাগৰিজুলি চাহপাত ফেক্টৰীৰ ভিতৰত গৈ কিনে আপোনালোকক মই অল ক্লিয়াৰ চাহপাত কেনেকৈ বনায় এইবিলাক দেখুৱাম। কিন্তু আজি বৰ্তমান বাহিৰৰ পৰা দেখিছোঁ, আৰু ভিতৰত গ'লেতো বহুত দেখিবলৈ পাব। এতিয়া আমি গৈ আছোঁ ইপিনে নাগৰিজুলি উৰিয়া লাইন গৈ আছোঁ। আকৌ এইটো আহি গ'ল বাবু ষ্টাফ আহি গ'ল। ভিডিঅ'টো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব।